আপোনালোক সকলোকে পুনৰবাৰ আপোন চৰ্চৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। পুনৰবাৰ আপোনালোকৰ বাবে লৈ আহিছোঁ ছ'চিয়েল মিডিয়াৰ লগত জড়িত কেইবাটাও খবৰ। আজি সপ্তাহটোৰ প্ৰথমটো খবৰ ধামাকা খবৰ আছে। প্ৰথমটো খবৰে ওলাইছে বি বয়জৰ ওপৰত। বি বয়জৰ খুব সোনকালে এটা ভিডিঅ' আহিব, যিটো ভিডিঅ' খুব ধামাকা হ'ব। আপোনালোকে চাই লওক নিজে, তাৰ এটা বিহাইণ্ড দ্য চিন সেই ভিডিঅ'টো ৰেকৰ্ড কৰি থকাৰ বি বয় যে আপলোড কৰিছিলে তাৰ ইনষ্টাগ্ৰামত। মইনো কি ক'ম, আপোনালোকে নিজেই চাই লওক কি নেক্সট লেভেল ভিডিঅ' হ'ব বি বয়জৰ নেক্সট ভিডিঅ'টো। পাছৰ খবৰটো ওলাইছে ৰাবাণী স্বয়মৰ ওপৰত। ৰাবাণী স্বয়মৰ নতুনকৈ এখন ফিল্ম ৰিলিজ হ'ল, নামটো হৈছে ৰুণঝুণ। ফিল্ম মানে শ্বৰ্ট ফিল্ম ৰিলিজ হ'ল, যিটো তাৰ ইউটিউব চেনেলত আপলোড কৰিছে। আপোনালোকে নিশ্চয় চালে, সেইখনৰ বিষয়ে নো আৰু কি ক'ম। আৰু তাৰ লগে লগে ৰাবাণী স্বয়মে কৈছে খুব শীঘ্ৰেই 13 নামৰ অন্য এখন ৱেব ফিল্ম আহিব ৰাবাণী স্বয়মৰ। আৰু ৰুণঝুণৰ BTS শ্বেয়াৰ কৰিছিলে ৰাবাণী স্বয়মে। তো আপোনালোকে চাই লওক ৰুণঝুণৰ BTS যে কেনেকৈ শ্বুট কৰিছিলে। পাছৰ খবৰটো ওলাইছে হেভি বাজেটৰ ওপৰত। হেভি বাজেটৰ কেনি বসুমতাৰী আৰু লগতে হেভি বাজেটৰ বাকী টীমটোৰ ওপৰত ওলাইছে। কেনি বসুমতাৰীয়ে একপি ফটো শ্বেয়াৰ কৰিছিলে, যি কপিত দেখা পাইছোঁ যে কেনি বসুমতাৰীয়ে চিপাহীৰ ৰূপত আছে। হয়তো কেনি বসুমতাৰীৰ নতুনকৈ এখন ফিল্ম আহিব পাৰে। আৰু লগতে হেভি বাজেটৰো হয়তো এটা ভিডিঅ' নতুনকৈ ৰিলিজ কৰিব সিহঁতৰ ইউটিউবত। এতিয়া কি হয় ইয়াৰ ওপৰত একো বিশেষ কোৱা নাই। বাকী যিয়েই নহওক, লোকেল উৎপাত টীমটোৱে যিয়েই নকৰক কিয়, মানে নেক্সট লেভেল হয়। যিয়ে নকৰক চবেই ভাল লাগে। ইয়াৰ পাছৰ খবৰটো ওলাইছে পুলক নিখাসৰ আৰু পাখি ৰাজবংশীৰ ওপৰত। পুলক নিখাসৰ আৰু পাখি ৰাজবংশীক গোৱালপাৰাৰ কোনোবা এখন ৰেষ্টুৰেণ্ট অপেনিং কৰিবলৈ আজি নিমন্ত্ৰণ কৰিছিলে, মানে 26 ছেপ্টেম্বৰ তাৰিখে নিমন্ত্ৰণ কৰিছিলে। তো আপোনালোকে তাৰ ওপৰত এটা সৰু ভিডিঅ' চাই লওক যে কোনখন মানে ৰেষ্টুৰেণ্ট অপেনিং কৰিবলৈ গৈছিলে। পাখি ৰাজবংশীৰ ভিডিঅ' বাৰু খুব শীঘ্ৰে আপোনালোকে চাবলৈ পাব, এতিয়ালৈকে আপলোড কৰা নাই। আপোনালোক সকলো ভালে আছে? অহা 26 তাৰিখে মই গৈ আছো এখন ধুনীয়া ৰেষ্টুৰেণ্টৰ গ্ৰেণ্ড অপেনিঙত, আৰু সেই ৰেষ্টুৰেণ্টখনত মোৰ লগতে পুলক নিখাসৰো থাকিব, আৰু আপোনালোক সকলোকে যদি মই লগ পাওঁ বহুতেই ভাল লাগিব, তেনেহ'লে আহিব আপোনালোক সকলো। এই ৰেষ্টুৰেণ্টখনৰ নাম হৈছে চাংঘাই ফেমিলি। ইয়াৰ পাছৰ খবৰটো ওলাইছে ৰাজীৱ দুৱৰী, মানে লুক ইষ্ট এণ্টাৰটেইনমেণ্ট ইউটিউব চেনেলটোৰ ওপৰত। তো লুক ইষ্টে যোৱাকালি এটা ভিডিঅ' আপলোড কৰিছিলে, নামটো হৈছে মেংগ' জুচ। যোৱাকালি নহয়, চৰি, তাৰ আগদিনাখনে ৰিলিজ কৰিলে, নামটো হৈছে মেংগ' জুচ। এতিয়ালৈকে যদি চোৱা নাই, চাওকগৈ, খুবেই কমেডি শ্বৰ্টছ ভিডিঅ' হয়। ইয়াৰ পাছৰ খবৰটো দিব লৈছোঁ বিকাশ চেত্ৰীৰ ওপৰত। আজিকালি কিয় জানো বিকাশ চেত্ৰীৰ ওপৰত খবৰ দিলে চবেই ভাল নাপায়, বাকী আপুনি বাৰু ভাল পায় নে নাপায় কমেণ্ট এটা কৰি জনাব। তো বিকাশ চেত্ৰীয়ে সুধিছিলে যে আপোনালোকৰ কোনোবা চাইনাত থাকে নেকি, মানে ইয়াৰ পৰা বুজিব পাৰি হয়তো চাইনাৰ নেক্সট বিকাশ চেত্ৰীৰ প্লেনিং হয়তো চাইনা হ'ব পাৰে, মানে সি চাইনাত ট্ৰেভেল কৰিবলৈ যাব পাৰে। মানে সুধিছে যে চাইনাত কোনোবা আছে নেকি, মোক DM কৰক, বিশেষ এটা মানে ইম্পৰ্টেণ্ট কথা আছে বুলি। ইয়াৰ পাছৰ খবৰটো ওলাইছে বেতালৰ ওপৰত। তো বেতালৰ লগত আপোনালোকে কিছুদিন আগত হয়তো বুঢ়া স্কচক দেখা পাইছিলে, খুব এটা কমেডি কৰে ল'ৰাটোৱে, ব্লগ ভিডিঅ' বনায় বুঢ়া স্কচ নামটো। তো বুঢ়া স্কচক মানে মাজতে বহুলোকে ভাল পোৱা নাছিলে বেতালহঁতৰ লগত ভিডিঅ' বনাওঁতে। কি হ'ল, বেতালহঁতক মানে সি অকণমান মিছবিহেভ কৰিছিলে, মিছবিহেভ মানে কি, আৰু কমেডি কৰিছে, সিহঁতক মানে ৰেচপেক্ট কৰা নাছিলে। আৰু সেইটোৱে বেতালহঁতৰ যিসকল ফ্ৰেণ্ড আছে তেওঁলোকে ভাল পোৱা নাই যে ইমান সৰু ল'ৰা এটাই। তো বেতালক ইমান বেয়াকৈ কৈছে, মানে ভাল পোৱা নাছিলে। তাৰপিছত বেতালে যোৱাকালি এটা ভিডিঅ' আপলোড কৰিছিলে, যিটো বুঢ়া স্কচৰ ঘৰত গৈছিলে বেতাল, আৰু তেতিয়া মানে বেতালে কৈছে যে একজেক্টলি কিহৰ কাৰণে তেনেকুৱা কৰিছে, সেইটো ব্লগ হয়, ব্লগত মানে অলপমান ধেমালি কৰিছে আৰু, বাকী অফ কেমেৰা বেতালক বহুত ৰেচপেক্ট কৰে বুলি কৈছে ল'ৰাটোৱে। তো তাৰে ওপৰত সৰু এটা ভিডিঅ' ক্লিপ শ্বেয়াৰ কৰিছিলে বেতালে। তো চাই লওক সৰু ভিডিঅ' ক্লিপটো। মানে
তার উঠিতে আমি ভগ করছিলো, বিশ্বাস করক না কাট লৈছিল না কিনা লৈছিল, তার কিনা এটা সুধি দিলি, সেইটোর মানে প্রত্যুত্তর দিবে লগলগ যাবে। তো কিছুমান বস্তু ভাল লাগে, আমার সংবাদ আছে আমি জানো, আমার আমার তার মরম এটা আছে, কিন্তু ভক্তি ডিফারেন্স আর যদি আমি মানে বিহেন্দে কেমন কথা পাচ্ছি, বহুত ভদ্র বহুত নম্র চলে ইয়ার পাছৰ খবৰটো ওলাইছে ডিম্পু বৰুৱাৰ ওপৰত। তো ডিম্পু বৰুৱাৰ লেভেল বাঢ়িলে বুলি বাৰু সবেই কৈ থাকে, মই বাৰু নাজানো, এতিয়ালৈকে লগো পোৱা নাই, মই পাৰ্চনেলি লগ পোৱা নাই যিহেতু মই ক'ব নোৱাৰোঁ যে লেভেল বাঢ়িছে নে নাই বঢ়া। যি কি নহওক বাৰু, এজন যুৱকে এটা ভিডিঅ' বনাইছে য'ত নেকি কৈছে যে ডিম্পু বৰুৱাৰ বোলে লেভেল বাঢ়িলে। লেভেল কিয় বাঢ়িলে বুলি কৈছে, কাৰণ ডিম্পু বৰুৱা গৈ আছিলে, ডিম্পু বৰুৱাক মাতিছে ল'ৰাজনে পিছে পিছে, মানে বাইক লৈ গৈ পিনি মাতিছে ডিম্পু বৰুৱাক ৰখিবলৈ, কৈছে বোলে ডিম্পু বৰুৱাই নৰখিলে হেনো। তাৰপাছত সি ভিডিঅ' চিডিঅ' এটা বনাইছে যে তোমালোকৰ কাৰণে, তোমাকে আমি মানে চাই থাকোঁ ডেইলি, আমাৰ কাৰণে উঠিছা, তো তুমি আমাক পাত্তা নিদিয়ে। তো ইয়াৰ ওপৰত এটা সেই ল'ৰাটোৱে ভিডিঅ' আপলোড কৰিছিলে। তো কিনো কৈছে আপোনালোকে চাই লওক সেই ল'ৰাজনে। তই হাম লোক যায় ঘৰ আগে ঠিক হে ক্যা হোৱা আপোনালোকে দেখা থা, লেকিন এচা নহীঁ কৰনা চাহিয়ে কিছি ভি মতলব সাবস্ক্রাইবার ইয়া ফির ফ্যান কে সাথ এসা বিলকুল নহীঁ কৰনা চাহিয়ে কি জো হে আপ লোগোনে দেখা হি ঠিক হে মে ঘর সে নিকল কে গয়া থা মতলব কিতনা দূর ভগাযা ভাই উসনে ভাই কিতনা মতলব ইতনা বোলা ইতনা রিকোয়েস্ট কিয়া ভাই এক বার রুক যাও এক ফোটো খিচানা হে ভাই এক ফোটো কে লিয়ে ভি ভাই তোমারে পাস টাইম নেই ক্যা হাম জেসে লোগো কি ওয়জে সেই তুম আজ মতলব ইতনে বড়ে হুয়ে হো আর বড়ে হোনে কে বাদ নতিজা ইয়ে ইয়ার ডিম্পু ভাই এসা করেগা মে সোচা নেই থা ইয়ার উসকা চ্যানেল অভি আনসাবস্ক্রাইব করতা রুকো আরে অভি আনসাবস্ক্রাইব করতো বাবু মারলি কে জো হে বহুত গুসা আগে ঠিক আর জো হে গুসা আয়েগা সবকো আয়েগা ভাই মতলব কিতনা মতলব উৎসাহ কে সাথ গয়া থা কি ভাই কো মতলব মিলুঙ্গা করকে ঠিক ভিডিও কে স্টার্টিং মে জো হে মেনে বলা থা কি খাস ঠিক হে মেরা খাস আর মেরা ফেভারিট ইউটিউবার ঠিক হে তো এসে করকে বলা থা তো কিতনা রেসপেক্ট থা মতলব উনকে লিয়ে উস সময় কে লিয়ে ঠিক হে অভি মতলব উনকো হাম মিলনে কে লিয়ে যা রা হুঁ আর ও এসা কর রা তো ইসলিয়ে জো হে বহুত বুরা লাগ রা হে মেনে তো আনসাবস্ক্রাইব ভি কর দিয়া কর দিয়া একবার एक बार भी नहीं रुका क्या करूंगा सब्सक्राइब करके उसका वीडियो मैं रोज देखता हूं सब कुछ कैंसिल ठीक है मैं सोच रहा था कि मतलब शाम को जो प्रोग्राम होगा उस प्रोग्राम में जाऊंगा लेकिन अभी नहीं सब कैंसिल है ইয়ার পাছৰ খবৰটো ওলাইছে এটা এচিভমেণ্টৰ ওপৰত। দেৱাশীষ ভিডিঅ' নামৰ এটা ইউটিউব চেনেলত 10K ছাবস্ক্ৰাইবাৰ সম্পূৰ্ণ হৈছে। তো আমাৰ তৰফৰ পৰা দেৱাশীষলৈ বহু বহু বেছি কংগ্ৰেচুলেশ্যন থাকিলে। আপোনালোকে যদি এতিয়ালৈকে ল'ৰাটোৰ ভিডিঅ' চোৱা নাই, চাওকে, খুবেই কষ্ট কৰি আছে, সৰু ল'ৰা কষ্ট কৰিছে, তো আপোনালোকেও গৈ ছাপৰ্ট কৰিব। ইয়াৰ পাছৰ খবৰটো ওলাইছে ভৃগু কাশ্যপৰ ওপৰত। ভৃগু কাশ্যপৰ ইউটিউব চেনেলত 1 মিলিয়ন ছাবস্ক্ৰাইবাৰ কমপ্লিট কেতিয়া বাৰু হ'ল সেইটো আপোনালোকেও জানে, কিন্তু ভৃগু কাশ্যপে 1 মিলিয়ন ছাবস্ক্ৰাইবাৰৰ বাবে গোল্ডেন প্লে বটন লাভ কৰিছে। আপোনালোকে হয়তো জানে যে যেতিয়া নেকি 1 মিলিয়ন ছাবস্ক্ৰাইবাৰ কমপ্লিট হয় ইউটিউবে গোল্ডেন প্লে বটন দিয়ে। তো ভৃগু কাশ্যপৰ 1 মিলিয়ন ছাবস্ক্ৰাইবাৰৰ উপলক্ষে গোল্ডেন প্লে বটন পঠাই দিছে ইউটিউবে। তো আমাৰ তৰফৰ পৰা ভৃগু কাশ্যপলৈ বহুত বহুত বেছি শুভেচ্ছা জনালোঁ। তো বন্ধু বান্ধৱীসকল, এতিয়া আপোনালোকক দিম কেইটামান ফিল্ম ইণ্ডাষ্ট্ৰীৰ খবৰ। প্ৰথমটো খবৰেই ওলাইছে আমাৰ জুবিন গাৰ্গৰ ওপৰত। তো আগন্তুক গুজৰাট নেশ্যনেল গেমছৰ বাবে শুভেচ্ছা জনাই অসম অলিম্পিক সন্থাই এটা গান প্ৰয়োজন কৰিছে য'ত নেকি জুবিন গাৰ্গে কণ্ঠদান কৰিছে, খুব সুন্দৰ এটা গান। তো আপোনালোকে যদি এতিয়ালৈকে শুনা নাই যাওক শুনোগৈ, বাকী অকণমান আপোনালোকক শুনাই দিছোঁ গানটো, গোটেইটো শুনাব নোৱাৰিম কি যিহেতু কপিৰাইট ষ্ট্ৰাইক ট্ৰেক আহি যাব পাৰে। একেবাৰে শেষৰ খবৰটো দিবলৈ লৈছোঁ শ্যামখৰৰ ওপৰত। মানে আইমী বৰুৱাৰ নতুনকৈ এখন ফিল্ম ৰিলিজ কৰিছে, নামটো শ্যামখৰ নে কি আছিলে একজেক্টলি মই পাহৰিলোঁ, তো তাৰ কাৰণে ক্ষমা কৰিব। তো সেই ফিল্মখনৰ প্ৰথম দৰ্শনী যিটো প্ৰিমিয়াৰ নে কি বুলি কয় সেইটো দিয়া হৈছিলে, য'ত নেকি আমাৰ অসমৰ পুৰণা পুৰণা বহুতো এক্টৰ এক্টৰণীক দেখিবলৈ পাইছোঁ একেলগতে। তো ভাল লাগিছে একেলগতে গোটেই সবকে দেখি। তো যি কি নহওক, আপোনালোকে যদি শ্যামখৰখন চোৱা নাই, আপোনালোকৰ ওচৰে পাঁজৰে থকা যদি চিনেমা হলত শ্যামখৰখন লাগিছে তেনেহ'লে চাওকগৈ। অসমীয়া ফিল্ম অলপ ছাপৰ্ট কৰক নহয় জানো, অসমীয়া ফিল্ম ইণ্ডাষ্ট্ৰী অকণমান আগবাঢ়িব লাগে। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'ত ইনফৰ্মেশ্যন জনাবলগীয়া ইমানেই আছিলে। কেনেকুৱা লাগিলে জানি কমেণ্ট এটা কৰি জনাব, যদি ভাল লাগিলে লাইক এটা কৰিবলৈ নাপাহৰিব, চেনেল যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব। পুনৰ এটা ভিডিঅ' লগ পৰাৰ কাৰণে বিদায় মাগিছোঁ, ধন্যবাদ, জয় অসম।